Hello everyone, welcome to current affairs session of Azmal IAS Academy. আমি প্রত্যেক উইকৰ আমি প্রত্যেক শুকুৰবাৰ পৰা শুকুৰবাৰলৈকে যিখিনি ইম্পৰ্টেণ্ট ইভেন্টছ বা যিখিনি অসমৰ কাৰেণ্ট এফেয়াৰ্ছ আমি উইকলি আমি কভাৰ কৰোঁ। যি যোৱা সপ্তাহত যিখিনি কাৰেণ্ট এফেয়াৰ্ছ আছিলে, যিখিনি অসমৰ নিউজ আছিলে, আমাৰতো ডেইলি নিউজ পেপাৰ এডিটৰিয়েলত সেইখিনি আমাৰ আপলোড কৰাই হয়। তাৰ পৰা কিছুমান ইম্পৰ্টেণ্ট টপিক মই আজি আপোনালোকৰ এই সেশনটোত কৰাব ওলাইছোঁ। এই সপ্তাহত যিকেইটা ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ আছিলে, ঠিক আছে, তাৰ মাজত কেইটামান টপিক মই বাছি উলিয়াইছোঁ। তাৰ ভিতৰত প্ৰথম টপিকটো আছে আসাম নটিফাই এমেণ্ডমেণ্ট ইন পপুলেশ্যন পলিচি। অসম চৰকাৰৰ যি পপুলেশ্যন পলিচি, যি 2 চাইল্ড পলিচি ফৰ গেটিং বেনিফিটছ ইন গভৰ্ণমেণ্ট ছাৰ্ভিচ পাবলৈ হ'লে বা গভৰ্ণমেণ্ট বেনিফিচিয়াৰী স্কিম পাবলৈ হ'লে দুগৰাকী সন্তানতকৈ ওপৰ যিটো থাকিব নোৱাৰা যিটো চৰকাৰৰ পলিচি, তাৰ বিষয়ে আমি অলপমান চাম। তাৰ উপৰি তাৰ যিটো ছেকেণ্ড টপিক কেম্পাছ আনৰেষ্টেড তেজপুৰ ইউনিভাৰ্চিটি। আমি যিহেতু যোৱা সপ্তাহটো বহুত নিউজত আছিলে, যি তেজপুৰ ইউনিভাৰ্চিটিৰ যি ভাইচ চেঞ্চেলৰ তেখেতৰ ওপৰত বহুতখিনি এলিগেশ্যন আছিলে। সেই এলিগেশ্যনখিনি দূৰ কৰি ৰিচেণ্টলি ভাৰত চৰকাৰে তাত এখন VC আকৌ নতুনকৈ তেজপুৰ ইউনিভাৰ্চিটিত ভাৰপ্ৰাপ্ত VC এপইণ্ট কৰিছে। আমি চাম যে চেণ্ট্ৰেল ইউনিভাৰ্চিটিবিলাকৰ VC কেনেকৈ এপইণ্ট কৰা হয়, ষ্টেট ইউনিভাৰ্চিটিৰ VC কেনেকৈ এপইণ্ট কৰা হয়, এই টপিকটোৰ পৰা আমি চাম। তাৰ পৰা আছাম হিষ্ট্ৰী জিঅ'গ্ৰাফী মেড কম্পালচৰি ছাবজেক্টছ, আমাৰ যি অসম চৰকাৰৰ এটা নতুন ইনিচিয়েটিভছ, যি বিপ্লৱ কুমাৰ শৰ্মা কমিটি, জাষ্টিছ বিপ্লৱ কুমাৰ শৰ্মা কমিটিৰ ৰিকমেণ্ডেশ্যনৰ মতে তাৰ এমং 67 ৰিকমেণ্ডেশ্যন, 67টা ৰিকমেণ্ডেশ্যনৰ ভিতৰত এটা ৰিকমেণ্ডেশ্যন আছিলে আমাৰ 6, 7, 8ৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে অসমৰ হিষ্ট্ৰী, অসমৰ জিঅ'গ্ৰাফীটো বাধ্যতামূলক, অসমৰ ভূগোল, অসমৰ ইতিহাসটো বাধ্যতামূলক মানে আমাৰ পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰিছে। তাৰপিছত লিটাৰেৰী এৱাৰ্ড এণ্ড পেঞ্চন, যিটো 4th টপিক, যেন আমাৰ অসম চৰকাৰে ৰিচেণ্টলি লিটাৰেৰী এৱাৰ্ডছ আৰু আমাৰ পেঞ্চন দিছে, ঠিক আছে, আমাৰ যিখিনি আমাৰ লেখকসকলক। তো আমাৰ এই চৰকাৰে এইটো কেতিয়াৰ পৰা দিয়া আৰম্ভ কৰিছে, এইটো কোনটো এক্টৰ আণ্ডাৰত দিয়ে, এই গোটেইখিনি বস্তু আমি চাম। তাৰপিছত নেক্সট টপিকটো ডক্টৰ সোণালী ঘোষ অনাৰ্ড উইথ ৱাইল্ড লাইফ ছাৰ্ভিচ এৱাৰ্ড 2025, যি আমাৰ কাজিৰঙাৰ ফিল্ড কনজাৰ্ভেটৰ ডক্টৰ সোণালী ঘোষ বাইদেউ, ঠিক আছে, ডক্টৰ সোণালী ঘোষ বাইদেউক এইবাৰ ৱাইল্ড লাইফ ছাৰ্ভিচ এৱাৰ্ড 2025 প্ৰদান কৰা হৈছে। তেখেতৰ বিষয়ে আৰু এটা ইম্পৰ্টেণ্ট, তেখেত ভাৰতবৰ্ষৰ প্ৰথমগৰাকী মহিলা ফিল্ড ইনস্পেক্টৰ হিচাপে তেখেত নিয়োজিত হৈ আছে কাজিৰঙাত, ঠিক আছে। তাৰপিছত গুড নিউজ আছাম, যিটো এই টপিকটো আছিলে, ঠিক আছে, গুড নিউজ আছাম দূৰদৰ্শনৰ এটা নতুন আমাৰ পদক্ষেপ, গুড নিউজ আছাম বুলি তেখেতসকলে এখন বুক ৰিলিজ কৰিছে, তাৰ বিষয়ে অলপমান চাম। তাৰপিছত আছাম ট্ৰেডিশ্যনেল টেক্সটাইল আৰ্টিচিয়ানছ অনাৰ্ড, যি হেণ্ডলুম টেক্সটাইল যিখিনি এৱাৰ্ড আমাৰ অসমৰ পৰা দুগৰাকী ব্যক্তিয়ে হেণ্ডলুম এৱাৰ্ড পাইছে, তাৰ কোনে কোনে পাইছে, কিহৰ কাৰণে পাইছে, সেইটো আমি চাম। তাৰপিছত বাবু আঁচনি স্কিম, অসম চৰকাৰে এটা নতুনকৈ স্কিম লঞ্চ কৰিব গৈ আছে, বাবু আঁচনি স্কিম, তাৰ বিষয়ে আমাৰ আছামৰ চিফ মিনিষ্টাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে অলপমান হিণ্ট কৰিছে, ঠিক আছে, এই স্কিমটোৰ বিষয়ে চাম অলপমান। তাৰপিছত নংগ্ৰেম ডান্স ফেষ্টিভেল, এই ফেষ্টিভেলটোৰ বিষয়ে আমি অলপমান চাম। এই ফেষ্টিভেলটো কোনে পালন কৰে, কেনেকৈ উদযাপন কৰা হয়, ঠিক আছে। এই গোটেইকেইটা টপিক, আজি এই 9টা টপিক মই হাতত লৈছোঁ, এই 9টা টপিকৰ বিষয়ে আজি আমি অলপমান চাম। যিটো প্ৰথম টপিকটো আছে সেইটো হৈছে আছাম নটিফাই এমেণ্ডমেণ্টছ ইন পপুলেশ্যন পলিচি। নিউজত কি আছিলে, দ্য আছাম গভৰ্ণমেণ্ট হেড নটিফাই এমেণ্ডমেণ্ট টু দ্য পপুলেশ্যন এণ্ড উইমেন এম্পাৱাৰমেণ্ট পলিচি অফ আছাম এমেণ্ডমেণ্ট 2025 ৰিইনফৰ্চিং ষ্ট্ৰিকাৰ নৰ্মছ লিংক টু 2 চাইল্ড পলিচি অফ দ্য গভৰ্ণমেণ্ট এমপ্লয়ী ইলেক্টৰেল পাৰ্টিচিপেশ্যন এণ্ড ইনচেণ্টিভছ। যি চৰকাৰী ইনচেণ্টিভ বা গভৰ্ণমেণ্টৰ ইলেক্টৰেল প্ৰচেছত পাৰ্টিচিপেট কৰিবৰ কাৰণে বা গভৰ্ণমেণ্ট এমপ্লয়ীৰ কাৰণে এই 2 চাইল্ড পলিচিটো কি হয়, তাৰ বিষয়ে আমি অলপমান চাওঁ এতিয়া। দ্য এমেণ্ডমেণ্ট পলিচি এইমছ টু ইনষ্টিটিউচনেলাইজ ৰেছপনচিবল ফেমিলি প্লানিং উইথ গভাৰ্নেন্স ষ্ট্ৰাকচাৰ এণ্ড ডেভেলপমেণ্ট প্ৰগ্ৰেম। আৰু এই মেইন যিখন এমেণ্ডমেণ্ট, এই এমেণ্ডমেণ্ট সংশোধনখনৰ মেইন উদ্দেশ্যই হৈছে আমাৰ যি অসমৰ যিটো ফেমিলি প্লানিংটো আমি ভালকৈ এনশ্যোৰ কৰিব লাগে, ঠিক আছে। যিহেতু আমাৰ অসমখন আমাৰ অসমত পপুলেশ্যনটো বাঢ়ি গৈ আছে, পপুলেশ্যন বঢ়াৰ ফলত কি হৈছে, ৰিচাৰ্চ স্কাৰচিটি হৈছে, অভাৰ বাৰ্ডেন অন ৰিচোৰ্চেছ হৈছে, ঠিক আছে, ৰিচোৰ্চেছৰ ওপৰত অভাৰ বাৰ্ডেন হৈছে। এই বস্তুখিনি ট্ৰেকেল কৰিবৰ কাৰণে চৰকাৰে কেনেকৈ ইণ্টাৰভেনশ্যন কৰিছে বা কি চৰকাৰে স্কিম আনিছে, তাৰ বিষয়ে আমি অলপমান চাম। এই যিখন আমাৰ পপুলেশ্যন এণ্ড উইমেন এম্পাৱাৰমেণ্ট পলিচি, এই যিখন আমাৰ বিধায়কখন, ঠিক আছে, এই বিধায়কখনৰ মেইন উদ্দেশ্যটো হৈছে অসমৰ পপুলেশ্যনটো কণ্ট্ৰল কৰা আৰু এটা বেটাৰ ফেমিলি প্লানিং ছিষ্টেম আমি ইয়াত এনশ্যোৰ কৰিব লাগে। আৰু এই 2 চাইল্ড পলিচিটো কি হয়, ইয়াত মেইন প্ৰভিজনকেইটা কি হৈছে, সেইকেইটা হৈছে প্ৰথম প্ৰভিজনটো
The two-child norm will be mandatory for eligibility in governance job except for select communities. কৈছে যেন গভৰ্ণমেণ্ট ছাৰ্ভিচ পাবলৈ হ'লে ঠিক আছে গভৰ্ণমেণ্ট জব অসম চৰকাৰৰ আণ্ডাৰত যিকোনো জব পাবলৈ হ'লে দুগৰাকীতকৈ ওপৰ চিলড্ৰেন বা দুগৰাকীতকৈ বেছি শিশু থাকিব নোৱাৰিব প্ৰথম কথা ঠিক আছে যদি কোনোবা যদি মানুহৰ দুগৰাকীতকৈ বা দুগৰাকী সন্তানতকৈ যদি বেছি সন্তান আছে দে আৰ ইনএলিজিবল ফৰ দ্য গভৰ্ণমেণ্ট ছাৰ্ভিচ কিন্তু একচেপ্ট কিছুমান আমাৰ চিলেক্টেড কমিউনিটি আমাৰ ট্ৰাইবেল কমিউনিটি ঠিক আছে মৰাণ মটক কমিউনিটিক আমি ইয়াত এক্সক্লুড কৰা হৈছে Second, individuals marrying below legal age will not be considered for government job or welfare link schemes. কৈছে আমাৰ অসম চৰকাৰ আমি জানো যেন চাইল্ড মেৰিজৰ ওপৰত ষ্ট্ৰিক্ট ল' বনাই আছে ঠিক আছে চাইল্ড মেৰিজৰ যি প্ৰথা সেইটো ষ্ট্ৰিক্টলি হেণ্ডেল কৰিছে গভৰ্ণমেণ্ট অফ আছামে আৰু যদি আমাৰ লিগেল এজৰ তলত যদি কোনোবাই বিয়া কৰোৱাই ঠিক আছে বা কোনোবাই বিয়া কৰোৱাই তো লিগেল তেখেতসকল গভৰ্ণমেণ্ট জবৰ কাৰণে বা যিখিনি চৰকাৰৰ ৱেলফেয়াৰ স্কিমছ ঠিক আছে বেনিফিচিয়াৰী স্কিমৰ কাৰণে এলিজিবল নহ'ব কিন্তু এই যিখন এমেণ্ডমেণ্ট এই এমেণ্ডখনে ফৰ শিডিউল ট্ৰাইবছ শিডিউল কাষ্ট ট্ৰি ট্ৰাইবছ এণ্ড মৰাণ এণ্ড মটক কমিউনিটিজ দ্য পাৰ্মিজেবল লিমিট হেজ বিন ৰিভাইজ টু 3 চিলড্ৰেন একনলেজিং দেয়াৰ ছ'চিঅ' ইকনমিক কণ্টেক্সট তেখেতসকলৰ সামাজিক আমি কথা ভাবি এই যিখিনি শিডিউল কাষ্ট পপুলেশ্যন ট্ৰি ট্ৰাইব কমিউনিটি মৰাণ মটক তেখেতসকলৰ 3 চিলড্ৰেনলৈকে এলাও মানে মই এইটো ক'ব বিচাৰিছোঁ যদি গভৰ্ণমেণ্ট বেনিফিটছ বা গভৰ্ণমেণ্ট চাকৰি যদি পাবলৈ আছে তেতিয়া নৰ্মেল যিখিনি মানে বেলেগ জনসাধাৰণৰ দুটাতকৈ ওপৰ চিলড্ৰেন থাকিব নোৱাৰিব কিন্তু মৰাণ মটক ট্ৰি ট্ৰাইব শিডিউল কাষ্ট শিডিউল ট্ৰাইবৰ 3টাতকৈ বেছি থাকিব নোৱাৰিব সেল্ফ হেল্প গ্ৰুপ হুজ মেম্বাৰ্ছ ফ'ল' দ্য নৰ্ম উইল ৰিচিভ স্পেচিয়েল ফাইনেন্সিয়েল ইনচেণ্টিভছ যিখিনি সেল্ফ হেল্প গ্ৰুপৰ আত্মসহায়ক গোটৰ যিসকল আত্মসহায়ক গোটত থকা যিসকল মহিলা ঠিক আছে তেখেতসকলে যোনে এই পলিচিটো যোনে ষ্ট্ৰিক্টলি ফ'ল' কৰে তেখেতসকলে স্পেচিয়েল ফাইনেন্সিয়েল ইনচেণ্টিভ পাব গভৰ্ণমেণ্টৰ যিটো টু চাইল্ড পলিচিটো যদি আমাৰ ফ'ল' কৰে দ্য গভৰ্ণমেণ্ট ইণ্টেন্স টু লিগেলাইজ নৰ্মছ বেয়াৰিং পাৰ্চন উইথ মোৰ দেন 2 চিলড্ৰেন ফ্ৰম কণ্টেষ্টিং পঞ্চায়তী এণ্ড মিউনিচিপালিটিজ ইলেকশ্যনছ উইথ চিমিলাৰ প্ৰভিজন প্লান ফৰ আদাৰ ষ্টেটুটৰী বডিজ চৰকাৰে আৰু এটা প্ৰভিজন আনিছে যেন যিখিনি মিউনিচিপাল বডিজ বা আমাৰ পঞ্চায়ত ইলেকশ্যন পাৰ্টিচিপেট কৰিবলৈ হ'লে দুগৰাকীতকৈ বেছি চিলড্ৰেন থাকিব নোৱাৰিব আৰু লাহে লাহে আদাৰ যিখিনি ষ্টেটুটৰী বডিজ আছে অসম চৰকাৰৰ ঠিক আছে সেই ষ্টেটুটৰী বডিখিনিতো আমাৰ লাহে লাহে এই পলিচিটো ইমপ্লিমেণ্ট কৰিব আৰু এই পলিচিটো যিটো এই ৰেচনেলিটি বিহাইণ্ড দিছ এমেণ্ডমেণ্ট মেইন এমটো হৈছে পপুলেশ্যন ষ্টেবিলাইজেশ্যন এণ্ড উইমেন এম্পাৱাৰমেণ্ট এণ্ড ডেম'গ্ৰাফিক ৰিয়েলিটিছ অফ মাৰ্জিনেলাইজ কমিউনিটিজ এই যিখন এমেণ্ডমেণ্ট এই এমেণ্ডখনৰ মূল উদ্দেশ্যটো হৈছে পপুলেশ্যন ষ্টেবিলাইজেশ্যন পপুলেশ্যনটো আমি কণ্ট্ৰল কৰিব লাগে যিটো হাৰত আমাৰ অসমত পপুলেশ্যন বাঢ়ি আছে তাৰ কাৰণে কি হৈছে আমাৰ ৰিচোৰ্চৰ ওপৰত বহুত বেছি প্ৰেছাৰ পৰি আছে এক্সিষ্টিং ৰিচোৰ্চখিনিৰ ওপৰত বহুত বেছি প্ৰেছাৰ পৰি আছে সেইকাৰণে আমি পপুলেশ্যন ষ্টেবিলাইজেশ্যন কৰিব লাগে এটা কণ্ট্ৰল কৰিব লাগে উইমেন এম্পাৱাৰমেণ্টৰ প্ৰতি নাৰী সজাগতাৰ প্ৰতি আমি গুৰুত্ব দি ঠিক আছে আৰু আমাৰ যিখিনি ডেম'গ্ৰাফিক যিখিনি চেঞ্জেছ আহি আছে এই চেঞ্জেছখিনিক যাতে আমি কণ্ট্ৰল কৰিব পাৰোঁ এই বিধেয়কখনৰ মেইন উদ্দেশ্যই হৈছে এইটো ঠিক আছে ইয়াৰ বিধেয়কখনৰ মেইন অবজেক্টিভটো কি হৈছে টু এনকাৰেজ ৰেছপনচিবল ফেমিলি প্লানিং এণ্ড ৰিডিউচ ডিপেণ্ডেঞ্চি বাৰ্ডেন ঠিক আছে আমি ফেমিলি প্লানিং আমি ৰেছপনচিবল ফেমিলি প্লানিং কৰিব লাগে ঠিক আছে তাৰ ফলত যিহেতু আমি ডিপেণ্ডেঞ্চি বা বাৰ্ডেন ৰেচিঅ'টো আমি কমাব পাৰোঁ তাৰপৰা টু প্ৰমোট উইমেন হেল্থ বাই প্ৰিভেণ্টিং ৰিপিটেড প্ৰেগনেঞ্চিজ আমি যাতে উইমেন হেল্থটোক আমি প্ৰিজাৰ্ভ কৰিব পাৰোঁ বা উইমেন হেল্থক আমি আৰু বেছিকৈ উন্নত কৰিব পাৰোঁ ঠিক আছে তাৰ 3 নম্বৰটো হৈছে টু ইণ্টিগ্ৰেট পপুলেশ্যন পলিচি উইথ এমপ্লয়মেণ্ট এণ্ড গভাৰ্নেন্স ষ্ট্ৰাকচাৰ আমাৰ যিটো পপুলেশ্যন পলিচিটো আছে সেইটো আমি এমপ্লয়মেণ্টৰ লগত আৰু গভাৰ্নেন্স ষ্ট্ৰাকচাৰৰ লগত যাতে লিংক কৰিব পাৰোঁ ইণ্টিগ্ৰেট কৰিব পাৰোঁ সেইটো এটা উদ্দেশ্য আৰু টু এনকাৰেজ ছ'চিঅ' ইকনমিক আপলিফ্ট থ্ৰু ইনচেণ্টিভছ ৰেডাৰ দেন পিউনিটিভ একশ্যনছ ঠিক আছে আমি এই বিধেয়কখনৰ জৰিয়তে আমি মানুহৰ একশ্যন লোৱাতকৈ মানুহৰ যদি কাৰোবাৰ বেছি যদি চিলড্ৰেন আছে সিহঁতৰ এগেইনষ্টত একশ্যন লোৱাতকৈ আমি তেখেতসকলক আমি এনকাৰেজ কৰিব লাগে যাতে তেখেতসকলে যিটো পপুলেশ্যন প্লানিং বা যিটো ফেমিলি প্লানিংটো যাতে কৰে আৰু কৰি মেলি তেখেতসকলে ছ'চিঅ' ইকনমিক তেখেতসকলৰ নিজৰ আপলিমেণ্ট কৰিব পাৰে ঠিক আছে দিছ উইল অলছ' আৰ্ক দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট টু এপ্লাই চিমিলাৰ নৰ্মছ ফৰ মেম্বাৰ্ছ অফ লেজিছলেটিভ এছেম্বলি আৰু ষ্টেটে কৈছে যেন অসম চৰকাৰে কৈছে যে আমি চেণ্ট্ৰেল গভৰ্ণমেণ্টকো এপ্লাই কৰিম যাতে চিমিলাৰ নৰ্মছ যেনেকৈ পঞ্চায়ত মেম্বাৰ্ছখিনিৰ কাৰণে বা মিউনিচিপাল মেম্বাৰ্ছখিনিৰ কাৰণে যিখিনি এনেকুৱা 2 চাইল্ড পলিচি নৰ্মছটো আনিছে তেনেকুৱা নৰ্মছ যাতে ফিউচাৰত লেজিছলেটিভ মেম্বাৰ্ছৰ কাৰণেও যাতে আনিব পাৰে ঠিক আছে প্ৰথম টপিকটো আছিলে এইটো ঠিক আছে
আসাম নটিফাই এমেণ্ডমেণ্ট ইন পপুলেশ্যন পলিচি। তাৰপিছত নেক্সট টপিকটো হৈছে কেম্পাছ আনৰেষ্ট এট তেজপুৰ ইউনিভাৰ্চিটি। এই নিউজটো ইমান বেছি ইম্পৰ্টেণ্ট নহয় আমাৰ এক্সামৰ কাৰণে, ঠিক আছে। ইয়াৰ পৰা আমাৰ ইম্পৰ্টেণ্ট কি হ'ব পাৰে যেন চেণ্ট্ৰেল ইউনিভাৰ্চিটিৰ যিখিনি ভাইচ চেঞ্চেলৰ হয়, ভাইচ চেঞ্চেলৰক কোনে এপইণ্ট কৰে, কিমান টাৰ্মছ এণ্ড কণ্ডিশ্যন, কোনটো এক্টৰ আণ্ডাৰত কৰে, কোনখন কমিটিয়ে ৰিকমেণ্ডেশ্যন কৰে, এই গোটেই বস্তুখিনি আমি চাম। নিউজ নিজকে নিজে ইমান নিউজটো বেছি ইম্পৰ্টেণ্ট এক্সামৰ কাৰণে নহয়। তথাপি নিউজত কি আছিলে, তেজপুৰ ইউনিভাৰ্চিটি এ চেণ্ট্ৰেল ইউনিভাৰ্চিটি ষ্টেবলিছেছ আণ্ডাৰ আছাম একৰ্ড ইন 1994। আমি জানো যে 1979 to 1985 অসমত চলিছিলে আছাম এজিটেশ্যন, অসম আন্দোলন। আৰু অসম আন্দোলনৰ পিছত যেতিয়া 1985ত অসম আন্দোলন শেষ হ'ল, অসম আন্দোলনখন শেষ হৈছিল এখন চুক্তি চাইন কৰি। অসম গভৰ্ণমেণ্ট, ভাৰত চৰকাৰ, ঠিক আছে, আৰু আমাৰ অসমৰ যি ৰিজনেল অৰ্গেনাইজেশ্যন আছু, অল আছাম ষ্টুডেণ্ট ইউনিয়ন, আৰু এটা ৰিজনেল অৰ্গেনাইজেশ্যন আছিলে অল আছাম গণ সংগ্ৰাম পৰিষদ। এই গোটেই সংগঠনকেইটাৰ মাজত অসমৰ সংগঠনকেইটা, অসমৰ দুটা সংগঠন, অসম চৰকাৰ আৰু ভাৰত চৰকাৰৰ মাজত এখন টি পাৰ্টি এগ্ৰিমেণ্ট হৈছিলে। আৰু সেই এগ্ৰিমেণ্টখনৰ নামেই হৈছিলে আছাম একৰ্ড। আছাম একৰ্ডত বহুতখিনি প্ৰভিজন আছিল, যেনেকৈ ক্লজ 6 প্ৰভিজনটো আছিলে অসমীয়া মানুহৰ সাংবিধানিক সুৰক্ষা কৱচ প্ৰদান কৰিব। তাৰপিছত তেনেকৈ আৰু বহুতখিনি ক্লজ আছিলে যাত কোৱা হৈছে যেন অসমৰ ছ'চিঅ' ইকনমিক কালচাৰেল ডেভেলপমেণ্ট কৰা হ'ব, ঠিক আছে। ছ'চিয়েল লাইফটো আপলিমেণ্ট কৰিবৰ কাৰণে কালচাৰেল, অসমৰ যি কালচাৰ, অসমৰ যি সংস্কৃতি, অসমৰ যি ভাষা ৰক্ষাৰ ক্ষেত্ৰত কাম কৰা হ'ব, ঠিক আছে। তাৰ উপৰি আমাৰ যিখিনি এডুকেশ্যন, এই আমাৰ অসমৰ এৰিয়াটোৰ, অসমৰ এডুকেশ্যনৰ প্ৰগ্ৰেছৰ কাৰণে বহুতখিনি কাম কৰা হ'ব। তাৰ ফলতে আমাৰ অসমত IIT গুৱাহাটী বনোৱা হৈছিল আছাম একৰ্ডৰ পিছত, ঠিক আছে। আছাম একৰ্ডৰ প্ৰভিজনতে লিখা হৈছে যেন অসমত দুখনকৈ চেণ্ট্ৰেল ইউনিভাৰ্চিটি স্থাপন কৰা হ'ব। তাৰপিছত এখন চেণ্ট্ৰেল ইউনিভাৰ্চিটি বনোৱা হ'ল তেজপুৰ ইউনিভাৰ্চিটি, আৰু এখন আছাম ইউনিভাৰ্চিটি য'ত শিলচৰত অৱস্থিত, ঠিক আছে। হেজ উইটনেছ এন আনপ্ৰেচিডেণ্টেড শ্বাটডাউন ফৰ অভাৰ 2 months triggered by allegation against Vice Chancellor Professor Shambhunath Singh regarding corruption, financial irregularities, absenteeism and administrative paralysis. আমাৰ যি তেজপুৰ ইউনিভাৰ্চিটিৰ যি ভাইচ চেঞ্চেলৰ গৰাকী, ঠিক আছে, তেখেতৰ ওপৰত কিছুমান এলিগেশ্যন চলি আছিলে, ঠিক আছে। তাৰ কাৰণে বহুত বেছি ইউনিভাৰ্চিটিখনত কেৱল চিটুৱেশ্যন হৈ আছিলে। তেখেতৰ ওপৰত ফাইনেন্সিয়েল ইৰেগুলাৰিটিজ, কাৰাপশ্যনছ, এবচেণ্টিজমছ, ঠিক আছে, এইবিলাকৰ ওপৰত তেখেতৰ ওপৰত এলিগেশ্যন চলি আছিলে। সেইকাৰণে তেজপুৰ ইউনিভাৰ্চিটিত এটা কেৱছ মহল চলি আছিলে, ঠিক আছে। কিন্তু ৰিচেণ্টলি ভাৰত চৰকাৰে তাত ভাৰপ্ৰাপ্ত এগৰাকী আমাৰ ভাইচ চেঞ্চেলৰক এপইণ্ট কৰিছে, আৰু যিটো কেৱছনেছ যিটো চিটুৱেশ্যন আছে সেইটোত শেষ কৰিছে। কিন্তু এই নিউজটো আমাৰ এক্সামৰ কাৰণে বৰ বিশেষ ইম্পৰ্টেণ্ট নহয়, ঠিক আছে। আমাৰ ইয়াত আমাৰ ইম্পৰ্টেণ্ট কি হ'ব, আমাৰ এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব হু এপইণ্ট দ্য VC অফ চেণ্ট্ৰেল ইউনিভাৰ্চিটি। যেন চেণ্ট্ৰেল ইউনিভাৰ্চিটিবিলাকৰ যিবিলাক চেণ্ট্ৰেল ইউনিভাৰ্চিটি, ঠিক আছে, যেনেকৈ আমাৰ অসমত তেজপুৰ ইউনিভাৰ্চিটি, আছাম ইউনিভাৰ্চিটি, যিখন দুখন চেণ্ট্ৰেল ইউনিভাৰ্চিটি অসমত আছে, এই চেণ্ট্ৰেল ইউনিভাৰ্চিটিবিলাক যেনেকৈ JNU এখন চেণ্ট্ৰেল ইউনিভাৰ্চিটি, বানাৰস BHU এখন চেণ্ট্ৰেল ইউনিভাৰ্চিটি, এই চেণ্ট্ৰেল ইউনিভাৰ্চিটিবিলাকত, ঠিক আছে, VC-বিলাকক ভাইচ চেঞ্চেলৰসকলক কেনেকৈ এপইণ্ট কৰা হয় সেইটো পৰীক্ষাত আহিব পাৰে। হু এপইণ্ট দ্য VC অফ এ চেণ্ট্ৰেল ইউনিভাৰ্চিটি, চেণ্ট্ৰেল ইউনিভাৰ্চিটিৰ VC-ক কোনে এপইণ্ট কৰে। দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ছাৰ্ভ এজ এ ভিজিটৰ অফ অল চেণ্ট্ৰেল ইউনিভাৰ্চিটি। আৰু যি ভাৰতবৰ্ষৰ যি প্ৰেচিডেণ্ট, যি ৰাষ্ট্ৰপতি, তেখেতে প্ৰত্যেকখিনি চেণ্ট্ৰেল ইউনিভাৰ্চিটিৰ তেখেতে এজন চেঞ্চেলৰ হিচাপে তেখেতে এক্ট কৰে, ঠিক আছে। আৰু তেওঁ বিহাফতে এজন ভাইচ চেঞ্চেলৰ এপইণ্ট কৰা হয় আমাৰ প্ৰত্যেকখন চেণ্ট্ৰেল ইউনিভাৰ্চিটিক। তেখেতে নিজে চেঞ্চেলৰ হিচাপে এক্ট কৰে আৰু তেখেতে এজন ভাইচ চেঞ্চেলৰ নিয়োগ কৰে, ঠিক আছে। আণ্ডাৰ দ্য চেণ্ট্ৰেল ইউনিভাৰ্চিটিজ এক্ট 2009, এইখন যিখন চেণ্ট্ৰেল ইউনিভাৰ্চিটিজ এক্ট 2009ৰ মতে দ্য ভিজিটৰ প্ৰেচিডেণ্ট ইজ অথৰিটি হু ফৰ্মেলি এপইণ্ট দ্য ভাইচ চেঞ্চেলৰ। আৰু প্ৰত্যেকখন ভাৰতবৰ্ষত যিমানকেইখন চেণ্ট্ৰেল ইউনিভাৰ্চিটি আছে তাৰ যিমানকেইখন চেণ্ট্ৰেল ইউনিভাৰ্চিটি আছে তাৰ চেঞ্চেলৰ কোন হয়, ঠিক আছে, তাৰ চেঞ্চেলৰ হয় প্ৰেচিডেণ্ট অফ ইণ্ডিয়া। আৰু তেওঁ সব বেলেগ বেলেগ চেণ্ট্ৰেল ইউনিভাৰ্চিটিৰ তেখেতে VC এপইণ্ট কৰে, ঠিক আছে। তেখেতে প্ৰেচিডেণ্টে বেলেগ ইউনিভাৰ্চিটিৰ VC এপইণ্ট কৰে, ভাইচ চেঞ্চেলৰ এপইণ্ট কৰে। আৰু এই যিটো এপইণ্টমেণ্ট প্ৰচিডিঅ'ৰ, এইটো কোনটো এক্টৰ আণ্ডাৰত কৰা হয়, চেণ্ট্ৰেল ইউনিভাৰ্চিটিজ এক্ট 2009ৰ এক্টৰ আণ্ডাৰত আমাৰ যি চেঞ্চেলৰ হয় তেখেত ভাইচ প্ৰেচিডেণ্ট তেখেত নিজেই হয়, আৰু ভাইচ চেঞ্চেলৰ পাৰ্টিকুলাৰ যিখিনি চেণ্ট্ৰেল ইউনিভাৰ্চিটি তাত তেখেতে এপইণ্ট কৰে। চ' আমি ইয়াৰ পৰা এইটো কথা গম পালোঁ যেন আমাৰ দেশৰ যি ভাইচ চেঞ্চেলৰ, ইউনিভাৰ্চিটিবিলাকৰ যিবিলাক ভাইচ চেঞ্চেলৰ কোনে এপইণ্ট কৰে, প্ৰেচিডেণ্ট অফ ইণ্ডিয়া এপইণ্ট কৰে। আৰু তেখেত নিজেই কি হয়, পাৰ্টিকুলাৰ ইউনিভাৰ্চিটিবিলাকৰ, চেণ্ট্ৰেল ইউনিভাৰ্চিটিবিলাকৰ চেঞ্চেলৰ। ঠিক তেনেধৰণে আমাৰ অসমৰ যিমানখিনি ষ্টেট ইউনিভাৰ্চিটিজ আছে, যেনেকৈ গুৱাহাটী ইউনিভাৰ্চিটি, কটন ইউনিভাৰ্চিটি, ঠিক আছে, ডিব্ৰুগড় ইউনিভাৰ্চিটি, তাৰ চেঞ্চেলৰ হৈ যায় গভৰ্ণৰ অফ আছাম। আৰু গভৰ্ণৰ অফ আছামে তেখেতৰ আমাৰ যিখিনি আমাৰ ষ্টেট ইউনিভাৰ্চিটি, ডিব্ৰুগড় ইউনিভাৰ্চিটি হৈ গ'ল, কটন ইউনিভাৰ্চিটি হৈ গ'ল, গুৱাহাটী ইউনিভাৰ্চিটিৰ VC-সকলক এপইণ্ট কৰে, ঠিক আছে। আৰু এই যি চেণ্ট্ৰেল ইউনিভাৰ্চিটিত যি আমাৰ VC এপইণ্ট কৰে,
এইটো এপইণ্ট কৰে আণ্ডাৰ চেণ্ট্ৰেল ইউনিভাৰ্চিটিজ এক্ট অফ 2009 এইটো কেনেকৈ এপইণ্ট কৰা হয় হাউ দ্য কেণ্ডিডেট ইজ চিলেক্টেড কেনেকৈ চিলেক্ট কৰা হয় প্ৰথম কেনেকৈ চিলেক্ট কৰা হয় এখন চাৰ্চ কমিটি বহোৱা হয় এই চাৰ্চ কাম চিলেকশ্যন কমিটি ইজ কনষ্টিটিউটেড প্ৰেচিডেণ্টে এখন চিলেকশ্যন কমিটি গঠন কৰি দিয়ে এজ পাৰ UGC নৰ্মছ দিছ কমিটি জেনেৰেলি ইনক্লুডছ আমাৰ প্ৰেচিডেণ্টে যেতিয়া ভাইচ চেঞ্চেলৰক এপইণ্ট কৰে তেতিয়া এপইণ্ট কৰে বাই ফৰ্মিং এ কমিটি তেখেতে এখন কমিটি ফৰ্ম কৰে এজ পাৰ ষ্টেণ্ডাৰ্ড ছেট বাই দ্য UGC আৰু এই কমিটিখনত 3জন মেম্বাৰ থাকে প্ৰথম মেম্বাৰজন হ'ব এই নমিনি অফ দ্য প্ৰেচিডেণ্ট হু এক্ট এজ এ চেয়াৰপাৰ্চন প্ৰেচিডেণ্টে এগৰাকী নমিনি দিব ঠিক আছে তেখেতৰ এগৰাকী নমিনি তেখেতে প্ৰভাইড কৰিব যোনে চেয়াৰমেন হিচাপে কাম কৰিব তাৰ ওপৰত এই নমিনি অফ দ্য ইউনিভাৰ্চিটি গ্ৰাণ্টছ কমিশ্যন এগৰাকী সদস্যক এপইণ্ট কৰিব ইউনিভাৰ্চিটি গ্ৰাণ্টছ কমিশ্যনে UGCয়ে আৰু এই নমিনি ৰিপ্ৰেজেণ্টিং দ্য ইউনিভাৰ্চিটি আৰু সেই পাৰ্টিকুলাৰ যিখন ইউনিভাৰ্চিটিত VC এপইণ্ট কৰিব তাৰ এক্সিকিউটিভ কাউন্সিলৰ পৰা এগৰাকী নমিনি হিচাপে থাকিব ঠিক আছে তাৰপিছত কমিটিখনে কি কৰিব কমিটিখন ফৰ্ম কৰাৰ পিছত কমিটিখনে ইনভাইটছ এপ্লিকেশ্যনছ অৰ কনচিডাৰ নমিনেশ্যনছ ঠিক আছে কোনে এই পষ্টৰ কাৰণে ইলিজিবল হ'ব তেখেতৰ নমিনেশ্যন সংগ্ৰহ কৰে ইভালুৱেট কেণ্ডিডেটছ একাডেমিক এচিভমেণ্টছ আৰু যিখিনি তেখেতসকলৰ হাতত লিষ্ট আহিব যিখিনি কেণ্ডিডেটৰ লিষ্ট আহিব যিখিনি এপ্লিকেণ্টৰ লিষ্ট আহিব সেইখিনিক তেখেতসকলে ভালকৈ স্ক্ৰুটিনি কৰে তেখেতসকলৰ একাডেমিক এচিভমেণ্টবিলাক চোৱা হয় লিডাৰশ্বিপ এক্সপিৰিয়েঞ্চ চোৱা হয় এণ্ড ইনষ্টিটিউচনেল কণ্ট্ৰিবিউশ্যন কি আছে তেখেতসকলৰ চোৱা হয় তাৰপিছত সেই কমিটিখনে কি কৰিব শ্বৰ্ট লিষ্ট কৰি 3টা নাম ছাজেষ্ট কৰে ঠিক আছে এই কমিটিখনে শ্বৰ্ট লিষ্ট কৰি মেলি ছাপ'জ কমিটিখনৰ ওচৰত 10জন এপ্লিকেণ্ট আহিছে VC পষ্টৰ কাৰণে তাৰে কমিটিখনে 3জনক চিলেক্ট কৰিব অন দ্য বেচিছ অফ একাডেমিক এচিভমেণ্ট লিডাৰশ্বিপ এক্সপিৰিয়েঞ্চ এণ্ড ইনষ্টিটিউচনেল কণ্ট্ৰিবিউশ্যন আৰু কৰাৰ পিছত এই 3জনৰ নাম তেখেতসকলে ৰিকমেণ্ড কৰিব প্ৰেচিডেণ্টক ঠিক আছে ভিজিটৰ চেঞ্চেলৰ প্ৰেচিডেণ্টক তেখেতসকলে হেৰি কৰিব কি বুলি কয় ৰিকমেণ্ড কৰিব আৰু প্ৰেচিডেণ্ট অফ ইণ্ডিয়া সেই 3জন মানুহৰ ভিতৰত এজন ব্যক্তিক এপইণ্ট কৰিব ভাইচ চেঞ্চেলৰ অফ চেণ্ট্ৰেল ইউনিভাৰ্চিটি ঠিক আছে তেনেই সহজ মই আকৌ এবাৰ বুজাই দিছোঁ আমাৰ যিখিনি আমাৰ চেণ্ট্ৰেল ইউনিভাৰ্চিটিৰ নিজেই চেঞ্চেলৰ প্ৰেচিডেণ্ট হয় আৰু ভাইচ চেঞ্চেলৰক তেখেতে প্ৰেচিডেণ্টে এপইণ্ট কৰে প্ৰেচিডেণ্টে এপইণ্ট কৰাৰ আগত তেখেতে এখন কমিটি বনাই দিয়ে এই কমিটিখনত 3জন মেম্বাৰ থাকে এজন মেম্বাৰ হৈছে তেখেতে যি আমাৰ প্ৰেচিডেণ্টে তেখেতে নিজেই চিলেক্ট কৰে তেখেতৰ নমিনি হিচাপে এজন UGCৰ ফালৰ পৰা আহে আৰু এজন যিখন পাৰ্টিকুলাৰ ইউনিভাৰ্চিটি যিজন VC এপইণ্ট হ'ব গৈ আছে সেই পাৰ্টিকুলাৰ ইউনিভাৰ্চিটিখনৰ এক্সিকিউটিভ কাউন্সিলৰ কোনোবা এজন মেম্বাৰ থাকিব আৰু এই 3জনীয়া কমিটিয়ে যিমানখিনি এপ্লিকেশ্যন আহিছে সেই এপ্লিকেশ্যনখিনিক স্ক্ৰুটিনাইজ কৰিব অন দ্য বেচিছ অফ দেয়াৰ এডমিনিষ্ট্ৰেটিভ কোৱালিফিকেশ্যন লিডাৰশ্বিপ এক্সপিৰিয়েঞ্চ ঠিক আছে এইখিনিৰ ভিতৰত তেখেতসকলে 3জন নাম ফাইনেলি শ্বৰ্ট লিষ্ট কৰিব আৰু সেই 3জন নাম শ্বৰ্ট লিষ্ট কৰি মেলি প্ৰেচিডেণ্টৰ ওচৰত দিব আৰু প্ৰেচিডেণ্টে তাৰ মাজত 3জনৰ পৰা এজন মানুহক চিলেক্ট কৰে ভাইচ চেঞ্চেলৰ অফ এ পাৰ্টিকুলাৰ ইউনিভাৰ্চিটি ঠিক আছে আৰু এই গোটেই প্ৰচিডিঅ'ৰটো কৰা হয় আণ্ডাৰ চেণ্ট্ৰেল ইউনিভাৰ্চিটিজ এক্ট অফ 2009 ঠিক আছে আমি গম পালোঁ যেন চেণ্ট্ৰেল ইউনিভাৰ্চিটিবিলাকৰ আমাৰ যি VC হয় VC কেনেকৈ এপইণ্ট কৰা হয় ঠিক আছে আমাৰ যিটো 3 নম্বৰ টপিক আছিলে আজি 3 নম্বৰ টপিকটো হৈছে আছাম হিষ্ট্ৰী জিঅ'গ্ৰাফি মেড কম্পালচৰি ইন এ ছিগনিফিকেণ্ট ৰিফৰ্ম ইন স্কুল কাৰিকুলাম the Assam Cabinet has decided the Assam history and Assam geography will compulsory subject for students of class 6, class 7 and class 8 in all state government schools. Recently Assam Cabinetor ji meeting Assam Cabinet recently eta decision loise jen Assamor itihas Assamor bhugol ঠিক আছে এটা কম্পালসৰি সাবজেক্ট হিচাপে ছাত্ৰ ছাত্ৰীয়ে পঢ়িব লাগিব ফৰ ষ্টুডেণ্টছ অফ ক্লাছ 6 ক্লাছ 7 আৰু ক্লাছ 8 যিমানখিনি অসমত ষ্টেট গভৰ্ণমেণ্ট স্কুল আছে সবতে জিঅ'গ্ৰাফি আৰু আসাম জিঅ'গ্ৰাফি আৰু আসাম হিষ্ট্ৰীটো এটা কম্পালসৰি সাবজেক্ট হ'ব The decision is inspired by the recommendation of Justice Biplab Kumar Sharma Committee formed for the implementation of Clause 6 of Assam Accord. আৰু আমি জানো যে অসম একৰ্ডৰ যিটো Clause 6 যিটো সংবিধানিক ৰক্ষা কবত legislative and constitutional and administrative safeguard for the people of Assam. ঠিক আছে এই Clause 6 টো ইমপ্লিমেন্ট কৰিবৰ কাৰণে অসম চৰকাৰে এখন কমিটি ফৰ্ম কৰিছিলে কমিটিখনৰ নাম হৈছে জাষ্টিছ বিপ্লৱ কুমাৰ শৰ্মা কমিটি আৰু এই জাষ্টিছ বিপ্লৱ কুমাৰ শৰ্মা কমিটিয়ে ৰিসেন্টলি 67টা ৰিকমেন্ডেশন দিছিলে অসম চৰকাৰক Clause 6 টো ইমপ্লিমেন্ট কৰিবৰ কাৰণে 66 ৰিকমেন্ডেশন প্ৰভাইড কৰিছিলে তাৰে অসম চৰকাৰে 57টা ৰিকমেন্ডেশন তেখেতসকলে ইমপ্লিমেন্ট কৰিম বুলি কথা দিছে আৰু যি 10টা ৰিকমেন্ডেশন হেতু সেন্ট্ৰেল গভৰ্ণমেণ্টৰ লগত কোঅৰ্ডিনেট কৰিহে অসমত তেখেতসকলে ইমপ্লিমেন্ট কৰিব পাৰিব
আৰু এই যি 57টা ৰিকমেণ্ডেশ্যনৰ ভিতৰত এটা ৰিকমেণ্ডেশ্যন বিপ্লৱ কুমাৰ শৰ্মা কমিটিৰ আছিলে যেন অসমৰ হিষ্ট্ৰী অসমৰ ভূগোল অসমৰ যিখিনি ছাত্ৰ ছাত্ৰীৰ পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰোৱাটো আৰু সেইটো ৰিচেণ্টলি গভৰ্ণমেণ্ট অফ আছামে সেইটোক এছেণ্ট দিছে ঠিক আছে গভৰ্ণমেণ্ট অফ আছামে যি আমাৰ কেবিনেট ডিচিশ্যনত সেইটো কম্পালচৰি কৰিছে which emphasizes preservation of Assamese identity and cultural heritage আৰু এই ডিচিশ্যনটো এইকাৰণে লোৱা হৈছে যাতে আমাৰ অসমত থকা অসমত বসবাস কৰা বা অসমৰ ছাত্ৰ ছাত্ৰীয়ে অসমৰ হিষ্ট্ৰী অসমৰ কালচাৰ ঠিক আছে অসমৰ ভূগোল জনাটো বহুত বেছিকৈ জৰুৰী ইন অৰ্ডাৰ টু প্ৰিজাৰ্ভ আছামিজ আইডেণ্টিটি এণ্ড অসমৰ কালচাৰেল হেৰিটেজ ঠিক আছে অসমৰ যি সংস্কৃতি অসমৰ যি ভাষা ঠিক আছে এই ভাষা প্ৰিজাৰ্ভৰ ক্ষেত্ৰত এই যিটো পদক্ষেপ এইটো এটা গুৰুত্বপূৰ্ণ পদক্ষেপ The Chief Minister stated that both subjects will carry 50 marks separately আৰু Chief Minister ছাৰে কৈছে যেন দুইটা সাবজেক্ট আসাম জিঅ'গ্ৰাফি আৰু আসাম হিষ্ট্ৰীৰ কাৰণে 50 marks separately ৰখা হৈছে মেকিং them full-fledged components of school education and not an optional modules আৰু অসম হিষ্ট্ৰী আৰু অসম জিঅ'গ্ৰাফিক কোনো এটা অপচনেল সাবজেক্ট হিচাপে পঢ়োৱা নহ'ব এইটো এটা কম্পালচৰি সাবজেক্ট আৰু তাত এটা ভাল ৱেটেজ 50% ৱেটেজ তাত দিয়া হৈছে ঠিক আছে 50 মাৰ্কছৰ তাত ৱেটেজ দিয়া হৈছে This step aim to create deeper awareness among young learners about Assam historical legacy যাৰ ফলত আমাৰ যিখিনি young learners যিখিনি আমাৰ ছাত্ৰ ছাত্ৰীসকলে অসমৰ ৰিচ হিষ্টৰিকেল লিগেচিৰ কথা জানিব পাৰিব ইথনিক ডাইভাৰ্চিটিৰ কথা জানিব পাৰিব আৰু জিঅ'গ্ৰাফি ইক'লজি এণ্ড ছ'চিঅ' কালচাৰেল ইভলিউশ্যন ঠিক আছে এই গোটেইখিনি বস্তু অসমৰ ছাত্ৰ ছাত্ৰীসকলে জানিব পাৰিব আৰু কেবিনেট মিটিঙত আৰু কিছুমান ডিচিশ্যন লোৱা হৈছিলে যেনেকৈ লেণ্ড এলোকেশ্যন ফৰ এ নিউ গ্ৰীণফিল্ড এয়াৰপৰ্ট এটা ৰিচেণ্টলি চৰকাৰে এটা নতুন গ্ৰীণফিল্ড এয়াৰপৰ্ট মানে নতুনকৈ বনোৱা হ'ব এটা দুটা বস্তু থাকে এটা হৈছে ব্ৰাউনফিল্ড মানে যদি কিবা এটা ছাপ'জ এক্সিষ্টিং ষ্ট্ৰাকচাৰ আছে সেই এক্সিষ্টিং ষ্ট্ৰাকচাৰটোক আকৌ মডিফাই কৰি মেলি তাতে আকৌ বনোৱা হ'ব সেইটো গ্ৰীণফিল্ড প্ৰজেক্ট বুলি কোৱা হয় যদি কোনোবা এটা জেগাত নতুনকৈ কিবা এটা প্ৰজেক্ট আৰম্ভ কৰে সেইটো গ্ৰীণফিল্ড প্ৰজেক্ট বুলি কোৱা হ'ব ঠিক আছে যেনেকৈ নামৰূপত ইউৰিয়া প্লাণ্ট যিটো 12.7 মেট্ৰিক টনৰ তাত স্থাপন কৰা হৈছে এইটোতো ব্ৰাউনফিল্ড প্ৰজেক্ট হয় আগতে নামৰূপত ফাৰ্টিলাইজাৰ প্লাণ্ট আছিলেই তাতে তাৰ কেপাচিটি বঢ়োৱা হৈছে ৰিডেভেলপ কৰা হৈছে ঠিক আছে কিন্তু গ্ৰীণফিল্ড এয়াৰপৰ্ট মানে হৈছে আমাৰ কিবা এটা প্ৰজেক্ট নতুন একেবাৰে নতুনকৈ তাত আৰম্ভণি কৰা হৈছে ঠিক আছে 3000 বিঘাছ অফ লেণ্ড এট ডলো টি ষ্টেট কাছাৰ উইল বি হেণ্ডেড অভাৰ টু দ্য এয়াৰপৰ্ট অথৰিটি অফ ইণ্ডিয়া যি আমাৰ এই যিটো নতুন এয়াৰপৰ্ট যিটো নতুন গ্ৰীণফিল্ড এয়াৰপৰ্ট সেইটো বনিব গৈ আছে কাছাৰত ঠিক আছে আৰু ডলো টি ষ্টেটৰ যি কাছাৰ ডলো টি ষ্টেটৰ 3000 বিঘা মাটি এয়াৰপৰ্ট অথৰিটি অফ ইণ্ডিয়াক চৰকাৰে দিব দ্য প্ৰজেক্ট ৱেইট এপ্ৰুভেল ফ্ৰম দ্য ইউনিয়ন কেবিনেট কিন্তু এতিয়া প্ৰজেক্টটোৰ আমাৰ ৱেইটিং অকণমান আৰু অলপমান আমি অপেক্ষা কৰিব লাগিব কাৰণ ইউনিয়ন কেবিনেটেও ইয়াত দিব লাগিব পাৰ্মিশ্যন দিব লাগিব ঠিক আছে আৰু এই প্ৰজেক্টটো হোৱাৰ পিছত এই নতুন যিটো এয়াৰপৰ্টটো হোৱাৰ পিছত দিছ প্ৰপ'জ এয়াৰপৰ্ট ইজ এক্সপেক্টেড টু বুষ্ট কানেক্টিভিটি এণ্ড ট্ৰেড ইন বৰাক ভেলী আৰু ইয়াৰ ফলত আমাৰ যিটো বৰাক ভেলীৰ কানেক্টিভিটি আৰু বৰাক ভেলীৰ ট্ৰেড বহুত বেছিকৈ ইয়াৰ পৰা লাভৱান্বিত হ'ব পাৰিব ঠিক আছে তাৰপিছত চৰকাৰে এই কেবিনেট ডিচিশ্যনতে আৰু এটা ইম্পৰ্টেণ্ট কেবিনেট ডিচিশ্যন হৈছে এপ্ৰুভেল অফ আছাম লজিষ্টিক এণ্ড ৱেৰ হাউচিং পলিচি এই যিটো পলিচি লজিষ্টিক এণ্ড ৱেৰ হাউচিং পলিচিটোক ষ্ট্ৰেংথেন কৰিছে ঠিক আছে এই পলিচিটোৰ মেইন এইমটোৱে হৈছে ষ্ট্ৰেংথেন ছাপ্লাই চেইন এফিচিয়েঞ্চি প্ৰমোট কোল্ড ষ্ট'ৰেজ ইনফ্ৰাষ্ট্ৰাকচাৰ অসমত কোল্ড ষ্ট'ৰেজ ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰমোট কৰিব এট্ৰেক্ট ইণ্ডাষ্ট্ৰিয়েল ইনভেষ্টমেণ্ট যাতে আমি ইণ্ডাষ্ট্ৰিয়েল ইনভেষ্টমেণ্ট আমি ইয়াত গ্ৰহণ মানে ইণ্ডাষ্ট্ৰিয়েল ইনভেষ্টমেণ্ট যাতে অসমত আহিব পাৰে ইম্প্ৰুভ মুভমেণ্ট অফ এগ্ৰিকালচাৰ এণ্ড ইণ্ডাষ্ট্ৰিয়েল কমোডিটিজ আৰু এই পলিচিৰ আৰু এটা মূল উদ্দেশ্য হৈছে যে আমাৰ যিখিনি এগ্ৰিকালচাৰ কমোডিটিজ বা ইণ্ডাষ্ট্ৰিয়েল কমোডিটিজ ভালকৈ আমি মানে ভালকৈ আমি ট্ৰেড কৰিব পাৰোঁ উইদাউট এনি ৱেষ্ট ঠিক আছে তাৰপিছত আৰু এটা আমাৰ এইবাৰ লোৱা হৈছে আমাৰ আৰু এটা কি বুলি কয় কেবিনেট মিটিঙতে ৰিচেণ্টলি এটা ডিচিশ্যন লৈছে যেন ষ্টেব্লিছমেণ্ট অফ ছেকেণ্ড সৈনিক স্কুল এডমিনিষ্ট্ৰেটিভ এপ্ৰুভেল গ্ৰাণ্টেড ফৰ ছেটিং আপ অফ আছাম ছেকেণ্ড সৈনিক স্কুল নেয়াৰ ডিফু আমি জানো যেন অসমৰ এতিয়ালৈকে বৰ্তমান এখনেই সৈনিক স্কুল আছে যিখন গোৱালপাৰাত অৱস্থিত গোৱালপাৰা মৰণৈত আছে ঠিক আছে আৰু এখন অসম চৰকাৰে ৰিচেণ্টলি কেবিনেট ডিচিশ্যনত পাছ কৰিছে যেন আৰু এখন আমাৰ সৈনিক স্কুল তেখেতসকলে বনাব ডিফুত কাৰ্বি আংলঙৰ ডিফুত দিছ উইল এক্সপাণ্ড কোৱালিটি মিলিটাৰী প্ৰিপেৰেটৰী স্কুলিং এণ্ড ইনক্ৰিজ অপৰচুনিটি ফৰ ৰুৰেল ষ্টুডেণ্টছ ঠিক আছে তো আমাৰ দ্বিতীয়খন সৈনিক স্কুল অসমত ক'ত বনিব গৈ আছে এখন বনিব গৈ আছে ডিফুত তাৰপিছত নেক্সট টপিকটো হৈছে লিটাৰেৰী এৱাৰ্ডছ এণ্ড পেঞ্চন The government of Assam has announced the Assam Literary Award and Assam Literary Pension for 2025 to 2026, marking a major recognition of literary contribution in the state. Amar Assam Sarkare protekbare amar Assam Literary Award ba Assam Literary Pension jihokol writers thik ase jihokol lekhok hokolor sonmanot
আৰু অসমীয়া লেংগুৱেজৰ ডেভেলপমেণ্টৰ কাৰণে এই অসম চৰকাৰে এইটো প্ৰত্যেক বছৰে প্ৰদান কৰে আৰু এইবাৰ এই 2025-26 বৰ্ষৰ কাৰণে তেখেতসকলে বঁটাখিনি ঘোষণা কৰিছে তাৰ মাজত এই টোটেল অফ 18 ৰাইটাৰ্ছ উইল ৰিচিভ আছাম লিটাৰী এৱাৰ্ড এইবাৰ অসমৰ পৰা 18জন লেখকে যি আমাৰ আছাম লিটাৰী এৱাৰ্ড তেখেতসকলে গ্ৰহণ কৰিব আৰু 10 এমিনেণ্ট লিটাৰী ফিগাৰ্ছ উইল ৰিচিভ লিটাৰী পেঞ্চন বিগিনিং ডিচেম্বৰ 7, 2025 আৰু এই যি বঁটাত এই যিটো আছাম লিটাৰী এৱাৰ্ড আমাৰ অসমৰ 18জন ৰাইটাৰে পাব আৰু 10জন আমাৰ অসমৰ লেখক ঠিক আছে লিটাৰী ফিগাৰ তেখেতসকলে আমাৰ এই ডিচেম্বৰ 7 তাৰিখৰ পৰা তেখেতসকলে যিটো পেঞ্চন ঠিক আছে লিটাৰেচি পেঞ্চন সেই লিটাৰেচাৰ পেঞ্চন তেখেতসকলে পাবলৈ সুবিধা হ'ব ৰেচিপিয়েণ্ট অফ দ্য আছাম লিটাৰী এৱাৰ্ড এইসকল ব্যক্তি এই যিজন 18জন ব্যক্তি আছে এই 18জন ব্যক্তিয়ে সূৰ্যকান্ত হাজৰিকা ঠিক আছে ফণীন্দ্ৰ কুমাৰ দেৱ চৌধুৰী এইসকল মানুহসকলে তেখেতসকলে এই বঁটা পাবলৈ সক্ষম হৈছে এটা 18জনৰ নামটো আমি মনত ৰাখিব অকণমান আমাৰ দিগদাৰ হ'ব পাৰে ঠিক আছে বা মই ভাবোঁ এইটো ইমান মনত ৰখাৰ বৰ বিশেষ প্ৰয়োজনো নাই আমি ইয়াত মনত ৰখাৰ প্ৰয়োজন এইটোৱেই যেন আছাম লিটাৰী এৱাৰ্ড কিহৰ কাৰণে অসম চৰকাৰে দিয়ে কেইজন মানুহক এইবাৰ দিছে ঠিক আছে আৰু এই এৱাৰ্ডটো কেতিয়াবা দিয়া হৈছে এই কিছুমান ফেকচুৱেল ইনফৰমেশ্যন আমি মনত ৰাখিলেই হ'ল ৰিচিপিয়েণ্ট অফ দ্য আছাম লিটাৰী পেঞ্চনো তেখেতসকলে এনেকুৱা 10 গৰাকী অসমৰ লেখকে পাইছে ঠিক আছে দিছ ৰিকগনিশ্যন আৰ গ্ৰাণ্টেড আণ্ডাৰ আছাম লিটাৰী এৱাৰ্ড এণ্ড পেঞ্চন ৰুল 1974 এইটো ইম্পৰ্টেণ্ট এনেকুৱা ধৰণৰ কুৱেশ্যন ষ্টেটমেণ্টত আহিব পাৰে কোনে পাইছে বা কেইগৰাকীয়ে পাইছে সেইটোতো এটা আমি অভাৰঅল চালোৱেই কিন্তু চবৰে নাম মনত ৰখাটো মোৰ মতে ইমান জৰুৰী নহ'ব কাৰণ চবৰে নাম মনত ৰখাটো অলপমান কঠিন হ'ব এইটো এটা ঠিক আছে তো চবৰে নামটো আমি মনত ৰাখিব নোৱাৰোঁ কিন্তু আমি যি আমাৰ এই যিটো অসম চৰকাৰৰ যিটো ইনিচিয়েটিভ এই ইনিচিয়েটিভটোৰ বিষয়ে আমি অলপমান জানি থ'লেই হ'ল ঠিক আছে যেনেকৈ অসম লিটাৰী এৱাৰ্ড বা আমাৰ যি লিটাৰী পেঞ্চন এইটো অসম চৰকাৰে প্ৰত্যেক বছৰে দিয়ে ঠিক আছে যিখিনি ৰাইটাৰ্ছ যিখিনি আমাৰ অসমৰ ৰাইটাৰ্ছ ঠিক আছে বা লেখক আছে তেখেতসকলক এনকাৰেজ কৰিবৰ কাৰণে ঠিক আছে আৰু অসমীয়া যি জাতি যি অসমীয়া ভাষাটোক আৰু উন্নত কৰিবৰ কাৰণে চৰকাৰে প্ৰত্যেক বছৰে প্ৰদান কৰে আৰু এইবাৰ আছাম লিটাৰী এৱাৰ্ড আমাৰ টোটেল 18গৰাকী ৰাইটাৰ্ছে অসমৰ পাইছে আৰু অসম লিটাৰী পেঞ্চন এৱাৰ্ড টোটেল 10 গৰাকী আমাৰ লেখকে পাইছে আৰু এই এৱাৰ্ডটো দিয়া হয় আণ্ডাৰ আছাম লিটাৰী এৱাৰ্ড পেঞ্চন ৰুল 1974 ঠিক আছে ৰিএফ্ৰেমিং ইনষ্টিটিউচনেল ছাপৰ্ট টু আছামিজ লিটাৰেচাৰ এইটো অসমৰ লিটাৰেচাৰ ডেভেলপমেণ্টৰ কাৰণে এটা চৰকাৰে এটা প্ৰত্যেক বছৰৰ এটা চৰকাৰৰ এইটো এটা প্ৰচেষ্টা ইচ এৱাৰ্ডি উইল ৰিচিভ 50,000 এজ ওৱান টাইম এৱাৰ্ড আৰু যিখিনি ইয়াত এৱাৰ্ডত যিখিনিৰ নাম আছে তেখেতসকলে 50,000 টকা ওৱান টাইম এটা এৱাৰ্ড পাব চৰকাৰৰ পৰা গ্ৰাণ্ট পাব while pension recipient will be given 8,000 per month আৰু যিসকলে লিটাৰী পেঞ্চন পাব ঠিক আছে ডিচেম্বৰ 7 তাৰিখৰ পৰা দিয়া হ'ব সেই পেঞ্চনাৰখিনিয়ে তেখেতসকলে মান্থলি 8,000 rupeesকে লিটাৰী পেঞ্চন পাবলৈ সুবিধা হ'ব This initiative underscored the state commitment to strengthening cultural capital by recognizing literary excellence across districts. This framework gains significance in light of growing academic discourse on language preservations regional literary revival and encouragement of indigenous literary scholarship ঠিক আছে এইখিনি হৈছে মেইন আমাৰ ল্যাঙ্গুৱেজ প্ৰিজাৰ্ভ কৰা ঠিক আছে যেটো ৰিজনাল লিটাৰী আইডেন্টিটি হেতুক ৰিভাইভ কৰা আৰু ইন্ডিজিনিয়াস যেটো লিটাৰেচাৰ হেবিলাক ডেভেলপ কৰাৰ ক্ষেত্ৰত এটো এটা চৰকাৰৰ বিশেষ গুৰুত্ব ঠিক আছে supported by the higher education department the announcement align with larger cultural objectives such as increasing literary productions ইয়াৰ মেইন উদ্দেশ্যটো হৈছে লিটাৰী প্ৰডাকশনটো অসমত ইনক্ৰিজ কৰা encouraging regional writings অসমীয়া ল্যাঙ্গুৱেজ অসমীয়া writings আৰু যাতে আমি যাতে আৰু ভালকে ডেভেলপ কৰিব পাৰো and creating a archival value of future scholarship ঠিক আছে এইখিনি হৈছে মেইন ইয়াৰ উদ্দেশ্য beyond financial support literary pension scheme serve as acknowledgement of a lifeline of creative contribution encouraging younger writers translators poets and researchers to contribute actively to the Assamese cultural landscape আৰু এই এৱাৰ্ডটোৰ জৰিয়তে আমাৰ অসমৰ যিখিনি ইয়ং বা এনাৰ্জেটিক যিখিনি ৰাইটাৰ্ছ তেখেতসকলো ইনস্পায়াৰ হ'ব পাৰিব ঠিক আছে ইন অৰ্ডাৰ টু প্ৰিজাৰ্ভ আৱাৰ ল্যাঙ্গুৱেজ কালচাৰ ঠিক আছে তাৰপিছত যিটো নেক্সট টপিকটো হৈছে ডক্টৰ সোণালী ঘোষ অনাৰ্ড উইথ ৱাইল্ড লাইফ ছাৰ্ভিচ এৱাৰ্ড 2025 এনেকুৱা ধৰণৰ প্ৰশ্ন প্ৰিলিমছত জেনেৰেলি খুদা আমি দেখা পাওঁ যেন ৱাইল্ড লাইফ ছাৰ্ভিচ এৱাৰ্ড এবাৰ কোনে পাইছে 2025ত ঠিক আছে ইণ্ডিয়া ইজ ৱেল নন অৰ্গেনাইজেশ্যনছ ভাৰতবৰ্ষৰ এটা অৰ্গেনাইজেশ্যন যিটোৰ নাম হৈছে চেঞ্চুৰী এছিয়া হেজ কনফাৰ্ড দ্য ৱাইল্ড লাইফ ছাৰ্ভিচ এৱাৰ্ড 2025 অন ডক্টৰ সোণালী ঘোষ দ্য ফিল্ড ডাইৰেক্টৰ অফ কাজিৰঙা নেশ্যনেল পাৰ্ক এণ্ড টাইগাৰ ৰিজাৰ্ভ যি কাজিৰঙা নেশ্যনেল পাৰ্ক টাইগাৰ ৰিজাৰ্ভৰ তেখেত এগৰাকী ফিল্ড ডাইৰেক্টৰ হয় ইন ৰিকগনিজিং অফ হাৰ এক্সাম্পলাৰী কণ্ট্ৰিবিউশ্যন টু ৱাইল্ড লাইফ মেনেজমেণ্ট এণ্ড কনজাৰ্ভেশ্যন তেখেতৰ যি
ষ্ট্ৰেটেজি ৱাইল্ড লাইফ কনজাৰ্ভেশ্যন বা ৱাইল্ড লাইফ মেনেজমেণ্টৰ ক্ষেত্ৰত তেখেতৰ যি দক্ষ ভূমিকা তাৰ কাৰণে এই যিটো আমাৰ চেঞ্চুৰী এছিয়া যিটো এই অৰ্গেনাইজেশ্যনটোৱে চেঞ্চুৰী এছিয়া অৰ্গেনাইজেশ্যনটোৱে ডক্টৰ সোণালী ঘোষ বাইদেউক আমাৰ এই যিটো ৱাইল্ড লাইফ ছাৰ্ভিচ এৱাৰ্ড 2025 প্ৰদান কৰিছে ডক্টৰ সোণালী ঘোষ আমাৰ বাইদেউৰ বিষয়ে অকণমান চাই লওঁ ডক্টৰ সোণালী ঘোষ has earned distinction as the first women field director of Kaziranga, assuming surge in 2023, making a milestone in India's forest administration. আৰু তেখেত এগৰাকী ভাৰতবৰ্ষৰ প্ৰথমগৰাকী মহিলা যোনে ফিল্ড ডাইৰেক্টৰ হিচাপে কাম কৰি আছে কাজিৰঙা নেশ্যনেল পাৰ্কত ঠিক আছে ফিল্ড ডাইৰেক্টৰ পজিশ্যনত এপইণ্ট হোৱা ভাৰতবৰ্ষৰ প্ৰথমগৰাকী মহিলা হৈছে ডক্টৰ সোণালী ঘোষ ঠিক আছে আৰু এই সোণালী ঘোষৰ বিষয়ে আমি বাইদেউৰ বিষয়ে ইন 2025 she also became the first Indian to receive prestigious Kent Miller Award from IUCN আৰু তেখেত এগৰাকী প্ৰথমজন ভাৰতীয় সোণালী ঘোষ ডক্টৰ সোণালী ঘোষ বাইদেউ এগৰাকী প্ৰথম ভাৰতীয় যোনে কেণ্ট মিলাৰ এৱাৰ্ড ফ্ৰম IUCN ভাৰতবৰ্ষৰ প্ৰথমগৰাকী মহিলা যোনে এই কেণ্ট মিলাৰ এৱাৰ্ডটো পাইছে ফ্ৰম IUCN ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰ্ভেশ্যন অফ নেচাৰ ঠিক আছে তো ডক্টৰ সোণালী ঘোষ বাইদেউৰ বিষয়ে আমি জানিলোঁ আমাৰ এইবাৰ যিটো আমাৰ ৱাইল্ড লাইফ এৱাৰ্ড ঠিক আছে যিটো আমাৰ চেঞ্চুৰী এছিয়া যিটো ৱাইল্ড লাইফ ছাৰ্ভিচ এৱাৰ্ড দিয়ে 2025ত সেইটো কোনে পাইছে ডক্টৰ সোণালী ঘোষ বাইদেৱে পাইছে আৰু ডক্টৰ সোণালী ঘোষ বাইদেউ ভাৰতবৰ্ষৰ প্ৰথমজনী ফিল্ড ডাইৰেক্টৰ হয় ঠিক আছে তেখেতসকল ভাৰতবৰ্ষৰ প্ৰথম তেখেত এগৰাকী মহিলা যোনে ফিল্ড ডাইৰেক্টৰ পজিশ্যনটোক এপইণ্ট হৈছে আৰু তেখেতে বৰ্তমান ৰিচেণ্টলি ক'ত ছাৰ্ভ কৰি আছে কাজিৰঙা নেশ্যনেল পাৰ্ক এণ্ড টাইগাৰ ৰিজাৰ্ভত আৰু তেখেত এগৰাকী হৈছে ভাৰতবৰ্ষৰ প্ৰথমগৰাকী মহিলা যোনে প্ৰেষ্টিজিয়াছ কেণ্ট মিলাৰ এৱাৰ্ড পাইছে ফ্ৰম IUCN ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰ্ভেশ্যন অফ নেচাৰৰ পৰা তেখেতে প্ৰথমবাৰৰ কাৰণে কেণ্ট মিলাৰ বঁটাও পাবলৈ সক্ষম হৈছে তাৰপিছত নেক্সট টপিকটো আছে গুড নিউজ আসাম গভৰ্ণমেণ্ট লক্ষ্মণ প্ৰসাদ আচাৰ্য ৰিচেণ্টলি ৰিলিজ গুড নিউজ আসাম এ স্পেচিয়েল পাব্লিকেশ্যন বাই দ্য দূৰদৰ্শন নিউজ ইন এ চেৰামনি হেল্ড এট লোক ভৱন ফৰ্মেলি ৰাজভৱন এইটো আমি আগতে ৰাজভৱনক এতিয়া আমি লোকভৱন বুলি কোৱা হয় ইন গুৱাহাটী আমাৰ যি এখন দূৰদৰ্শনৰ প্ৰত্যেক সপ্তাহত ঠিক আছে প্ৰত্যেক উইকত তেখেতসকলে এটা কিছুমান মটিভেশ্যনেল ষ্টৰী যোনে এণ্টাৰপ্ৰিনিয়ৰশ্বিপ ঠিক আছে যোনে কিছুমান ভাল আমাৰ ইনোভেশ্যনৰ ফিল্ডত তেখেতসকলে কাম কৰিছে ঠিক আছে আমাৰ জেনেৰেলি নিউজবিলাকত আমি ছেড ষ্টৰিজ ঠিক আছে বা আমি বেয়া খবৰবিলাকে জেনেৰেলি পাওঁ আৰু এই DD নিউজ ঠিক আছে এই যি আমাৰ যি দূৰদৰ্শন কেন্দ্ৰ নৰ্থ ইষ্ট তেখেতসকলৰ এটা পদক্ষেপ যে আমাৰ প্ৰত্যেক সপ্তাহত নৰ্থ ইষ্টৰ পৰা তেখেতসকলে এনেকুৱা যাতে ষ্টৰি কভাৰ কৰে যোনটোৱে মানুহক ইনস্পায়াৰ কৰে ঠিক আছে তো তাৰে সেই তেনেকুৱা 55টা ষ্টৰিক সংলগ্ন কৰি এখন কিতাপ পাব্লিছ কৰিছে কিতাপখনৰ নাম হৈছে গুড নিউজ আসাম ঠিক আছে এই গুড নিউজ আসামৰ মেইন যিকেইটা মানে মেইন যিকেইটা এম হৈছে পজিটিভ জাৰ্নেলিজম ঠিক আছে মেইন উদ্দেশ্যটো হৈছে পজিটিভ জাৰ্নেলিজম তাৰ আগতে এইটো চাই লওঁ দ্য বুক ডকুমেণ্টেড 55 ইম্পেক্টফুল ষ্টৰিজ অফ ইনোভেশ্যন entrepreneurship and community leadership highlighting the state positive transformation and grassroots achievement আৰু ইয়াত এই কিতাপখনত ঠিক আছে ডকুমেণ্টখনত এনেকুৱা 55টা ইম্পেক্টফুল ষ্টৰিজৰ বৰ্ণনা কৰা হৈছে ঠিক আছে য'ত তেখেতসকলে ইনোভেশ্যনৰ কাৰণে কাম কৰিছে এণ্টাৰপ্ৰিনিয়ৰশ্বিপ ডেভেলপমেণ্টৰ কাৰণে কাম কৰিছে আৰু কমিউনিটি লিডাৰশ্বিপটো তেখেতসকলে দাঙি ধৰিছে গুড নিউজ আসাম অৰিজিনেটেড এজ এ উইকলি দূৰদৰ্শন নিউজ প্ৰগ্ৰেম that was documented over 50 episodes of inspiring narratives from across Assam district অসমৰ বিভিন্ন জায়গাৰ অসমৰ বিভিন্ন ডিস্ট্ৰিক্টৰ গোটেই বিভিন্ন ডিস্ট্ৰিক্টৰ যিখিনি সাকসেসফুল ষ্টৰিজ বা যিখিনি আমাৰ নিউজ ঠিক আছে যিখিনি ইনস্পায়াৰ কৰিব পৰা নিউজক তেনেকৈ তেখেতসকলে কভাৰ কৰিছে আৰু তাৰে 55টা তেখেতসকলে ষ্টৰিজ কভাৰ কৰি তেখেতসকলে এটা ডকুমেণ্ট ৰিলিজ কৰিছে যিটোৰ নাম দিছে গুড নিউজ ফৰ আসাম তাৰপিছত ইয়াৰ ভিতৰত আমি এইটোৱে মন ৰাখিবলৈ যে গুড নিউজ আসাম যিটো এইটো কাৰ ইনিচিয়েটিভত এইটো হেৰি কৰা হৈছে এই যিখন ডকুমেণ্টছখন ইট ৱাজ লঞ্চ বাই দূৰদৰ্শন ঠিক আছে দূৰদৰ্শন যে আমাৰ নৰ্থ ইষ্ট আসামৰ দূৰদৰ্শনে এই কিতাপখন লঞ্চ কৰিছে ঠিক আছে দূৰদৰ্শন নিউজ ঠিক আছে তাৰপিছত যিটো নেক্সট টপিকটো হৈছে আসাম ট্ৰেডিশ্যনেল টেক্সটাইল আৰ্টিচিয়ানছ অনাৰ্ড আসাম ৰিচ ট্ৰাইবেল ৱেভিং ট্ৰেডিশ্যন ৰিচিভ নেশ্যনেল ৰিকগনিশ্যন এজ 2 মাষ্টাৰ আৰ্টিচিয়ানছ from the states were confirmed with prestigious National Handicraft Award, the recently National Handicraft Award, ঘোষণা কৰিছে ভাৰত চৰকাৰে by the President of India, New Delhi, in December 9, 2025. This honor underscores the vital importance of preserving traditional knowledge and skills in the textile sector. প্ৰত্যেক বছৰে ভাৰত চৰকাৰে ঠিক আছে নেশ্যনেল হেণ্ডিক্ৰাফ্ট এৱাৰ্ডছ প্ৰদান কৰে কাৰণ ইন অৰ্ডাৰ টু প্ৰিজাৰ্ভ আৱাৰ ট্ৰেডিশ্যনেল নলেজ আৰু আমাৰ টেক্সটাইল ছেক্টৰ যি ট্ৰেডিশ্যনেল স্কিলছ সেইখিনিক প্ৰিজাৰ্ভ কৰিবৰ কাৰণে এই এৱাৰ্ডটো প্ৰত্যেক বছৰে প্ৰদান কৰে আৰু এইবাৰ এই যিটো এৱাৰ্ড
যিটো নেশ্যনেল হেণ্ডলুম এৱাৰ্ড নেশ্যনেল হেণ্ডিক্ৰাফ্ট এৱাৰ্ড তাৰ পৰা আমাৰ অসমৰ দুগৰাকী ব্যক্তিয়ে এই এৱাৰ্ডটো পাবলৈ সক্ষম হৈছে প্ৰথমগৰাকী ব্যক্তি হৈছে বাপুকণ পায়েং ঠিক আছে বাপুকণ পায়েঙে এই এৱাৰ্ডটো পাইছে ঠিক আছে হি হেইলছ ফ্ৰম মাজুলী তেখেত মাজুলীৰ পৰা বিলং কৰে এণ্ড স্পেচিয়েলাইজ ইন মিৰ্জিম টেক্সটাইল তেখেত মিৰিজিম টেক্সটাইল যি মিৰিজিম টেক্সটাইল মিচিঙৰ এটা ট্ৰেডিশ্যনেল টেক্সটাইল হয় মিচিং কমিউনিটিৰ ট্ৰেডিশ্যনেল টেক্সটাইল তাত তেখেত বহুত বেছি এক্সপাৰ্ট হয় আৰু মিৰ্জিম অলছ' ন'ন এজ গাৰু ইন মিচিং লেংগুৱেজ ইজ এ ট্ৰেডিশ্যনেল হেণ্ড ওভেন ব্লেংকেট অফ মিচিং কমিউনিটি ইউজ ৱাইডলি ডিউৰিং দ্য উইণ্টাৰ আৰু এই আমাৰ যিটো মিৰিজিম বা এইটো আমাৰ গাৰু বুলিও কোৱা হয় এখন হেণ্ড ওভেন ব্লেংকেট হয় ঠিক আছে হেণ্ড ওভেন ব্লেংকেট এখন তেখেতসকলৰ ইণ্ডিজিনিয়াছ ক্ৰাফ্ট হয় এইটো এটা ঠিক আছে আৰু এইখনৰ কাৰণে এৱাৰ্ডটো পাইছে আমাৰ বাপুকণ পায়েঙে ঠিক আছে হি অলছ' ৰেচিপিয়েণ্ট অফ আছাম ষ্টেট এৱাৰ্ড ফৰ হেণ্ডিক্ৰাফ্টছ তো ইয়াৰ পৰা মনত ৰাখিবলগীয়া কথা এইটোৱেই যেন আমাৰ অসমৰ পৰা এইবাৰ নেশ্যনেল হেণ্ডলুম এৱাৰ্ড কোনে কেইজন ব্যক্তিয়ে পাইছে দুজন ব্যক্তিয়ে পাইছে প্ৰথমজন হৈছে বাপুকণ পায়েং তেখেতে কোনটো হেণ্ডিক্ৰাফ্টৰ কাৰণে পাইছে এৱাৰ্ডটো তেখেতে পাইছে মিৰিজিম টেক্সটাইল বা গাৰু ইন মিচিং লেংগুৱেজ এই মিৰিজিম বা গাৰু কি হয় এখন মিচিঙৰ ট্ৰেডিশ্যনেল ব্লেংকেট হয় ঠিক আছে তাৰপিছত সাবিনা তেৰনপি নেশ্যনেল হেণ্ডিক্ৰাফ্ট এৱাৰ্ড 2023 হেইলছ ফ্ৰম কাৰ্বি আংলং আৰু দ্বিতীয়গৰাকী আমাৰ অসমৰ যি এই এৱাৰ্ডটো এবাৰ পাবলৈ সক্ষম হৈছে সাবিনা তেৰনপি তেখেতে সাবিনা তেৰনপিয়ে পাইছে তেখেত কাৰ্বি আংলঙৰ পৰা হয় এণ্ড এক্সপাৰ্ট ইন কাৰ্বি ট্ৰাইবেল টেক্সটাইল তেখেতো কাৰ্বি ট্ৰাইবেল টেক্সটাইলৰ এগৰাকী এক্সপাৰ্ট হয় চি স্কিল ইন সাফি লানফি হেণ্ড এম্ব্ৰইডাৰী ক্ৰাফ্ট ৱৰ্ক এণ্ড হেজ স্পেণ্ট অভাৰ 2 decades কণ্ট্ৰিবিউটিং টু দ্য আৰ্ট আৰু তেখেতে এই আৰ্টটোৰ লগত জড়িত যি কাৰ্বিৰ যিটো সাফি লেনফি এই যিটো এটা হেণ্ড এম্ব্ৰইডাৰী আৰ্ট হয় ঠিক আছে মই এই যি মোৰ প্ৰনাউন্সিয়েশ্যন কৰাত মেবি মোৰ ভুল হ'ব পাৰে তাৰ বাবে মই ক্ষমা প্ৰাৰ্থী এণ্ড ক্ৰাফ্ট ৱৰ্ক এণ্ড হেজ স্পেণ্ট অভাৰ 2 decades কণ্ট্ৰিবিউটিং টু দ্য আৰ্ট হাৰ ট্ৰেডিশ্যনেল ক্ৰিয়েশ্যন ইনক্লুড কাৰ্বি আইটেমছ লাইক চেলেং পেকক এ কটন গাৰ্মেণ্টছ ৱৰ্ন অভাৰ দ্য আপাৰ বোট ঠিক আছে আমি আমাৰ যিখিনি আমাৰ অসমৰ কালচাৰত আমি পঢ়োঁ ঠিক আছে ট্ৰেডিশ্যনেল এটায়াৰ বা ট্ৰেডিশ্যনেল হেণ্ডিক্ৰাফ্টছ অফ দ্য ইণ্ডিজিনাছ কমিউনিটিছ অফ আছাম তাৰ ক্ষেত্ৰত আমি তোমালোকে মনত ৰাখিবা যে মিৰ্জিম টেক্সটাইলছ কোনটো কমিউনিটিৰ লগত এছ'চিয়েটেড হয় আৰু আমাৰ চেলেং পেকক ঠিক আছে বা সাফি লানফে এইটো কোনটো কমিউনিটিৰ এম্ব্ৰইডাৰী স্কিল হয় তো এনচাৰ উইল বি দ্য কাৰ্বি কমিউনিটি ঠিক আছে গভৰ্ণমেণ্ট ভাৰত চৰকাৰ অসম চৰকাৰে এই যিটো আমাৰ হেণ্ডিক্ৰাফ্ট ইণ্ডাষ্ট্ৰী বা যিটো আমাৰ হেণ্ডিক্ৰাফ্ট টেক্সটাইলছ সেইটো প্ৰমোট কৰিবৰ কাৰণে বা প্ৰিজাৰ্ভ কৰিবৰ কাৰণে বহুতখিনি পদক্ষেপ লৈ আছে যেনেকৈ তাৰে এটা পদক্ষেপ হৈছে নেশ্যনেল হেণ্ডিক্ৰাফ্ট এৱাৰ্ডছ আৰ কনফাৰ্ড বাই মিনিষ্ট্ৰী অফ টেক্সটাইল টু অনাৰ মাষ্টাৰ আৰ্টিচিয়ানছ এণ্ড উইভাৰ দেয়াৰ আউটষ্টেণ্ডিং ক্ৰাফ্টছমেনশ্বিপ ডেভেলপমেণ্ট এণ্ড নিউ টেকনিক্স এণ্ড কণ্ট্ৰিবিউশ্যন টু দিছ ছেক্টৰ দিছ এলাইন উইথ গভৰ্ণমেণ্ট ইনিচিয়েটিভ ছাচ এছ হেণ্ডলুম ডেভেলপমেণ্ট স্কিম এণ্ড জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যনছ টেক আমাৰ যি অসমৰ যি আমাৰ কি বুলি কয় আমাৰ ভাৰতবৰ্ষৰ যি আমাৰ হেণ্ডলুম ইণ্ডাষ্ট্ৰী যি টেক্সটাইল ইণ্ডাষ্ট্ৰী বা আমাৰ যিখিনি হেৰিটেজখিনি সেই হেৰিটেজখিনিক প্ৰিজাৰ্ভ কৰিবৰ কাৰণে ট্ৰেডিশ্যনেল নলেজখিনিক প্ৰিজাৰ্ভ কৰিবৰ কাৰণে ভাৰত চৰকাৰে বহুতখিনি পদক্ষেপ লৈছে আৰু তাৰ ভিতৰতে এটা পদক্ষেপ হৈছে নেশ্যনেল হেণ্ডিক্ৰাফ্ট এৱাৰ্ড যিটো ভাৰত চৰকাৰে প্ৰত্যেক বছৰে দিয়ে টু এনকাৰেজ দ্য উইভাৰ্ছ ঠিক আছে বা যোনে এই টেক্সটাইল ডিজাইন কৰে তেখেতসকলক এনকাৰেজ কৰিবৰ কাৰণে এই এৱাৰ্ডটো প্ৰত্যেক বছৰে দিয়া হয় আৰু এইবাৰ এই এৱাৰ্ডটো আমাৰ অসমৰ পৰা দুগৰাকী ব্যক্তিয়ে পাইছে ঠিক আছে এগৰাকীয়ে পাইছে মিচিং ক্ৰাফ্টৰ কাৰণে আৰু এগৰাকীয়ে পাইছে আমাৰ কাৰ্বি ক্ৰাফ্টৰ কাৰণে পাইছে ঠিক আছে তাৰপিছত নেক্সট স্কিমটো হৈছে বাবু আঁচনি স্কিম দ্য বাবু আঁচনি ইজ এ প্ৰপ'জ ফিউচাৰ স্কিম বাই দ্য গভৰ্ণমেণ্ট অফ আছাম এনাউন্স বাই দ্য চিফ মিনিষ্টাৰ এইম টু প্ৰভাইডিং ফাইনেন্সিয়েল অৰ মেটেৰিয়েল ছাপৰ্ট টু স্কুল গোয়িং বয়জ যেনেকৈ আমাৰ অসম চৰকাৰে আমাৰ যিখিনি মহিলা বা অসমৰ যিখিনি ছোৱালীসকলক ছাপৰ্ট কৰিবৰ কাৰণে ঠিক আছে চাইল্ড মেৰিজ ৰেটটো কমাবৰ কাৰণে ঠিক আছে গ্ৰছ এনৰলমেণ্ট ৰেচিঅ'টো বঢ়াবৰ কাৰণে ঠিক আছে ইন হায়াৰ এডুকেশ্যন পাৰ্টিকুলাৰলি বা আমাৰ যি চাইল্ডৰ ড্ৰপিং ৰেটটো কমাবৰ কাৰণে তেখেতসকলে এটা স্কিম গভৰ্ণমেণ্ট অফ আছামে এটা স্কিম লঞ্চ কৰিছে মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনি তাত কিছুমান ফাইনেন্সিয়েল ইনচেণ্টিভ প্ৰভাইড কৰা হয় আমাৰ অসমৰ ছোৱালীসকলক ঠিক আছে আৰু ঠিক তেনেকুৱা এটা স্কিম যিখিনি আমাৰ অসমৰ ল'ৰাখিনিক আমাৰ অসমৰ ছাত্ৰখিনিক এনকাৰেজ কৰিবৰ কাৰণে অসম চৰকাৰে এনেকুৱা এটা স্কিম ফিউচাৰত ল'ব বুলি আশ্বাস দিছে সেই স্কিমটোৰ নাম হৈছে বাবু আঁচনি স্কিম এনেকুৱা ধৰণৰ এটা স্কিম হ'ব দিছ ইনিচিয়েটিভ ইজ ইণ্টেণ্ডেড টু মিৰৰ দ্য ছাপৰ্ট বিং প্ৰভাইডেড টু গাৰ্লছ আণ্ডাৰ দ্য গভৰ্ণমেণ্ট এণ্ড আদাৰ ডেডিকেটেড ৱেলফেয়াৰ প্ৰগ্ৰেম ঠিক আছে আমাৰ যেনেকৈ আমাৰ গাৰ্লছসকলক যেনেকৈ ছাপৰ্ট কৰা হয় গভৰ্ণমেণ্টৰ ফালৰ পৰা ঠিক আছে পঢ়া শুনা কৰিবৰ কাৰণে ঠিক তেনেধৰণে ল'ৰাসকলৰ কাৰণে এনেকুৱা এটা ফাইনেন্সিয়েল ইনচেণ্টিভ দিব বুলি চৰকাৰে কৈছে জেণ্ডাৰ ইকুইটি ইন ৱেলফেয়াৰ
The proposed Babu Asani is a part of broader commitment to ensuring that government welfare scheme benefits students of all genders. যেহেতু আমাৰ মহিলাসকলৰ কাৰণেও তেখেত গভৰ্ণমেণ্টে স্কিম লৈছে আৰু আমাৰ ল'ৰাবিলাকৰ ঠিক আছে যিসকল ছাত্ৰবিলাকৰ যাতে অভাৰঅল ডেভেলপমেণ্টৰ কাৰণেও চৰকাৰে বহুতখিনি স্কিম লৈ আছে. When scheme like Nijut Moina focus for girls' education, often through financial incentive for enrollment and retention, Babu Asani seek to support boys to address their specific educational needs and reduce male dropout rates. আৰু যেনেকৈ আমাৰ ফিমেল ড্ৰপআউট ৰেটটো কমাবৰ কাৰণে গভৰ্ণমেণ্টে অসম গভৰ্ণমেণ্ট অফ আছামে লঞ্চ কৰিছে নিযুত মইনা আঁচনি ঠিক তেনেধৰণে অসম চৰকাৰে মেল যি তোমাৰ যি মেল ড্ৰপআউট ৰেটটো কমাবৰ কাৰণে তেখেতসকলে বাবু আঁচনি স্কিম এটা লঞ্চ কৰিম বুলি কৈছে. The emphasis on Babu Asani signals the government shift towards holistic gender balance approach to education policy covering both incentive and attendance monitoring. আৰু ইয়াৰ পৰা আমি গম পাওঁ যেন আমাৰ অসম চৰকাৰে আমাৰ দুইটা জেণ্ডাৰ ঠিক আছে মেল ফিমেল দুইটা জেণ্ডাৰৰ হোলিষ্টিক ডেভেলপমেণ্টৰ কাৰণে এই স্কিমবিলাক হাতত তেখেতসকলে লৈছে. এতিয়ালৈকে স্কিমটো ভালকৈ মানে স্কিমটোৰ কথা জাষ্ট চৰকাৰে কৈছে এই স্কিমটো এতিয়ালৈকে ভালকৈ ইমপ্লিমেণ্ট কৰা হোৱা নাই বা বেছিক আণ্ডাৰলাইনছ ইয়াত মানে বেছিক গাইডলাইনছ কি হ'ব ইয়াৰ বিষয়ে আমি ভালকৈ জানিব পৰা নাই. যেতিয়া স্কিমটো লাগু হ'ব অসমত তেতিয়া আমি ইয়াৰ বিষয়ে আমাৰ ফিচাৰ্ছ কোনখিনি ছাত্ৰ ছাত্ৰীক দিয়া হ'ব কেনেকৈ দিয়া হ'ব এইখিনি বস্তুখিনি আমি আলোচনা কৰিম. তাৰপিছত এটা আমাৰ মেঘালয় নিউজ আছিলে নংক্ৰেম ডান্স ফেষ্টিভেল. তো এই নংক্ৰেম ডান্স ফেষ্টিভেলটো চেলিব্ৰেট কৰা হয় মেঘালয়ত. ডাইৰেক্ট আমি ফেষ্টিভেল ক'ত কোনটো যেনেকৈ আমাৰ কুৱেশ্যন সোধে কোনটো ট্ৰাইব ক'ত কোনখন ষ্টেটত পোৱা যায় ঠিক আছে ঠিক লাই হাৰ্ব বা কোনখন ষ্টেটৰ ফেষ্টিভেল হয় ঠিক আছে যেনেকৈ সোধা হয় ঠিক আছে তেনেকৈ আমাৰ APSC পৰীক্ষাবিলাকক সোধা যায় যে নংক্ৰেম ফেষ্টিভেল ৱাজ চেলিব্ৰেটেড ইন হুইচ ষ্টেট ইয়াৰ এনচাৰটো হ'ব মেঘালয়. তো নংক্ৰেম ফেষ্টিভেলৰ বিষয়ে আমি কি হয়নো অকণমান চাই লওঁ. The CM of Meghalaya recently inaugurated a newly developed cultural tourism amenities at Lum, Pomlang and Madan CM in Smiti aimed to enhancing the Nongkrem dance festival and ensuring the preservation of tribal cultural heritage. ঠিক আছে নিউজটো ইমান ইম্পৰ্টেণ্ট নহয় ইম্পৰ্টেণ্টটো হৈছে নংক্ৰেম ফেষ্টিভেলটো কোনে চেলিব্ৰেট কৰে কোনখন ষ্টেটত চেলিব্ৰেট কৰা হয় আৰু কোনটো গড বা কিহৰ কাৰণে চেলিব্ৰেট কৰা হয় কোন ভগৱানৰ লগত এছ'চিয়েটেড এই বস্তুখিনি আমি জানি থ'লে আমাৰ হৈ যাব. The Nongkrem dance festival known locally as Ka Pomlang Nongrem is the most important annual Thanksgiving celebration of the Khasi tribe of Meghalaya. তো তোমালোকে মনত ৰাখিবা যে এই নংগ্ৰেম ফেষ্টিভেল এইটো কোনে চেলিব্ৰেট কৰে খাচী ট্ৰাইব অফ মেঘালয়. মেঘালয়ৰ যি খাচী ট্ৰাইব আছে ঠিক আছে খাচী কমিউনিটিৰ যিসকল মানুহ আছে তেখেতসকলে এই ফেষ্টিভেলটোক চেলিব্ৰেট কৰে ঠিক আছে. আৰু এই ফেষ্টিভেলটো মেইনলি ঠিক আছে তেখেতসকলে কাক পূজা কৰে তেখেতসকলে এই ভগৱানটো ইয়াত কাক পূজা কৰা হয়. দিছ ফেষ্টিভেল ইজ পাৰফৰ্ম ইন এপিছ দ্য গডেছ কা ব্লেই চাইন্সাৰ ঠিক আছে যিটো গডেছ অফ ফাৰ্টিলিটি. এগেইন মোৰ ইয়াত প্ৰনাউন্সিয়েশ্যন ভুল হ'ব পাৰে তাৰ বাবে মই ক্ষমা প্ৰাৰ্থী ঠিক আছে. যি গডেছ ফাৰ্টিলিটি এণ্ড প্ৰস্পেৰিটি গডেছ তেখেতসকলৰ খাচীসকলৰ যি প্ৰস্পেৰিটি গডেছ তেখেতসকলক পূজা অৰ্চনা কৰা হয় ইয়াত তেখেতক পূজা অৰ্চনা কৰা হয় ফৰ এ ৰিচ এণ্ড বাম্পাৰ হাৰ্ভেষ্ট এণ্ড দ্য অভাৰঅল ৱেলফেয়াৰ অফ দ্য পিপল. তো এই যিটো এই নংক্ৰেম ফেষ্টিভেল এই ফেষ্টিভেলটো কোনে চেলিব্ৰেট কৰে এই ফেষ্টিভেলটো চেলিব্ৰেট কৰে আমাৰ খাচী কমিউনিটি অফ মেঘালয়া. আৰু এইটো কোনটো ভগৱানৰ লগত জড়িত এই ফেষ্টিভেলটো গড অফ ফাৰ্টিলিটি ঠিক আছে ফাৰ্টিলিটি গডেছক পূজা কৰা হয় যাতে এটা গুড প্ৰস্পেৰাছ ঠিক আছে আমাৰ এটা এগ্ৰিকালচাৰ ছেশ্যন যাতে আগন্তুক দিনত হওক ঠিক আছে য'ত আমাৰ প্ৰডাকশ্যন বা খেতি বাৰীৰে যাতে আমাৰ ঘৰবিলাক ভৰি পৰক ঠিক আছে. আৰু এটা ইয়াৰ চেণ্ট্ৰেল ৰিচুৱেল হৈছে এটা আমাৰ যিটো আমাৰ হেৰি কি বুলি কয় এই যিটো ফেষ্টিভেলৰ আৰু এটা ৰিচুৱেল হৈছে এই কি পাৰ্ট অফ দ্য চেৰামনি ইজ দ্য পমলাং গড চেক্ৰিফাইচ ৰিচুৱেল পাৰফৰ্ম বাই এ CM chief and the high priest involving offerings to the ancestor of the ruling clan and the deity of Silongping ঠিক আছে. মানে আমাৰ ইয়াত আমি ইমানকেইটা বস্তু মনত ৰাখিলেও যে এইটো নংগ্ৰেম ফেষ্টিভেল হয় এইটো কোনে চেলিব্ৰেট কৰে খাচী ট্ৰাইব অফ মেঘালয়া ঠিক আছে. এই ফেষ্টিভেলটো চেলিব্ৰেট কৰা হয় ডিউৰিং দ্য টাইম অফ অটম ঠিক আছে. আৰু কোনজন ভগৱান এই ফেষ্টিভেলটোৰ লগত জড়িত হৈছে সেইজন হৈছে গড অফ ফাৰ্টিলিটি ঠিক আছে. যাতে সেই গড অফ ফাৰ্টিলিটিক পূজা কৰা হয় যাতে এটা নেক্সট বছৰটোত যাতে এটা বাম্পাৰ প্ৰডাকশ্যন হয় বা এগ্ৰিকালচাৰ প্ৰস্পেৰিটি মানুহক বাঢ়ে আৰু জেনেৰেল যিসকল মানুহ আছে মানুহসকলৰ যাতে ভাল উন্নতি হয় ঠিক আছে গুড হেল্থ গুড প্ৰস্পেৰিটি যাতে হয় ঠিক আছে. আৰু এই যি আমাৰ ফেষ্টিভেলটোৰ এটা মূল এটা পৰম্পৰা হৈছে এটা ছাগলীক ছেক্ৰিফাইচ কৰে যিটো আমাৰ যি খাচী কমিউনিটিৰ CM যি হেড বা যিসকল খাচী কমিউনিটিৰ প্ৰিষ্টসকলে এটা ছাগলীক ছেক্ৰিফাইচ কৰা হয় ঠিক আছে. So that's all for today. Thank you.